রাজস্থানত সম্পূর্ণ লকডাউন। কোভিডৰ দ্রুত সংক্রমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজস্থান চৰকাৰৰ এই সিদ্ধান্ত। আমি দা হৰাইজনৰ দৰ্শকসকলক জনাই আছো এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। 10 মে'ৰ পৰা 24 মে'লৈ সম্পূৰ্ণ লকডাউন ৰাজস্থানত। কোভিডৰ সংক্ৰমণৰ চেইন ছিঙিবলৈ ৰাজস্থান চৰকাৰৰ এই সিদ্ধান্ত। লকডাউনৰ সময়ছোৱাত জৰুৰী সেৱাৰ বাহিৰে সকলো সেৱা বন্ধ থাকিব ৰাজ্যখনত। নিয়ম নামানিলে কঠোৰ হৈ পৰিব প্ৰশাসন। ৰাজস্থানত 31 মে'ৰ পিছতহে অনুষ্ঠিত কৰিব পাৰিব বিবাহ অনুষ্ঠান। লগতে লকডাউনৰ সময়ছোৱাত সকলো ধাৰ্মিক স্থল বন্ধ ৰখাৰ নিৰ্দেশ ৰাজস্থান চৰকাৰৰ। ৰাজস্থানত সম্পূৰ্ণ লকডাউন। কোভিডৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজস্থান চৰকাৰৰ এই সিদ্ধান্ত। আমি দা হৰাইজনৰ দৰ্শকসকলক জনাই আছো এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। 10 মে'ৰ পৰা 24 মে'লৈ সম্পূৰ্ণ লকডাউন ৰাজস্থানত। কোভিডৰ সংক্ৰমণৰ চেইন ছিঙিবলৈ ৰাজস্থান চৰকাৰৰ এই সিদ্ধান্ত। লকডাউনৰ সময়ছোৱাত জৰুৰী সেৱাৰ বাহিৰে সকলো সেৱা বন্ধ থাকিব ৰাজ্যখনত। নিয়ম নামানিলে কঠোৰ হৈ পৰিব প্ৰশাসন। ৰাজস্থানত 31 মে'ৰ পিছতহে অনুষ্ঠিত কৰিব পাৰিব বিবাহ অনুষ্ঠান। লগতে লকডাউনৰ সময়ছোৱাত সকলো ধাৰ্মিক স্থল বন্ধ ৰখাৰ নিৰ্দেশ ৰাজস্থান চৰকাৰৰ।